নমস্কার বন্ধুসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, মই আজি মঙলী যাব ওলাইছোঁ। নতুনকৈ বনোৱা গাহৰি ফাৰ্মৰ ছালৰ কাম যোৱাকালিৰ পৰা চলি আছে, সেইকাৰণে ছাল ৰেডি কৰিবৰ কাৰণে যিখিনি সামগ্ৰী লাগে, যেনে টিন, বল্টু, চুটলি, তাৰপিছত এলহুক, এই গোটেইখিনি বস্তু মই মঙলীৰ পৰা আনিম বুলি ভাবিছোঁ। যিহেতু মই মঙলী ষ্টেট বেংকত কিছু টকা উলিয়াব লাগে, সেইকাৰণে পইচা উলিওৱাৰ পিছত ডাইৰেক্টলি মই মঙলীৰ পৰা বস্তুখিনি লৈ আনিম বুলি ভাবিছোঁ। ইয়াৰ লগতে মই মোৰ গাহৰি ফাৰ্মৰ গাহৰিকেইটাৰ কাৰণে কেইবেগমান গডৰেজ দানা লৈ আনিম বুলি ভাবিছোঁ। মই যিহেতু নিজৰ গাহৰিবোৰক সাধাৰণতে গডৰেজ দানা খুৱাওঁ আৰু গডৰেজ দানাৰ ডিলাৰ মঙলীতে আছে। কেতিয়াবা যদি আপোনালোকক গডৰেজ দানা লাগে, তেনেহ'লে আপোনালোকে ডাইৰেক্টলি কৰিম চকত আহিব পাৰে। তেনেহ'লে বন্ধুসকল, মই মঙলী যাওঁ, আপোনালোকে চাই থাকিব। বন্ধুসকল, এতিয়া মই ভকতপুৰ আহি পালোঁ। এতিয়া এইটো হৈছে আমাৰ মমা, ইয়াৰে মই ফ্ৰীকৈ তামোল এখন খাম, মানে চূণ লগাকৈ ধুনীয়াকৈ তামোল খাম। ইয়াৰ পিছতে মই মঙলী যাম, হ'ব না মই কৈছোঁ। দে বন্ধুসকল, মই তামোলটো ল'লোঁ, মিঠা অলপ দিব। বাছ, এয়া বন্ধুসকল, মিঠা চূণ লগাই ধুনীয়াকৈ এতিয়া খাম। তামোল খালেও এতিয়া মই মঙলী যাওঁ, আপোনালোকে চাই থাকিব। বন্ধুসকল, মই এতিয়া জাষ্ট মঙলদৈ ষ্টেট বেংকত আহি পালোঁ। এতিয়া মই কিছু টকা উলিয়াই ডাইৰেক্ট মই টিন কিনিব যাম, আপোনালোকে চাই থাকিব। বন্ধুসকল, সেয়া চাব, মই পইচাখিনি উলিয়াই ল'লোঁ। এতিয়া মই টিন কিনিব যাম আৰু লগতে মই দানাও কিনিম। বন্ধুসকল, মই টিনৰ দোকানত আহি পালোঁ। এতিয়া মই টিন ল'ম, আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। সেয়া চাব, মোৰ টিন লোড কৰি আছে। মই 12 বান টিন লৈছোঁ। এখন গাড়ী ল'লোঁ, তাতে মই লৈ যাম। চাবা, আমাৰ গাড়ীৰ টিন লোড কৰা হৈছে। এই ভাইটিয়ে আমাৰ ঘৰলৈ টিনটো লৈ যাব। মঙলদৈত থকা নিউ দৰং ফাৰ্মাচীৰ পৰা মই ঔষধ ল'ব বিচাৰিছোঁ। এতিয়া ঔষধ লৈ মই ঘৰলৈ যাওঁ। বস্তুখিনি মই তেতিয়াই ল'লোঁ। চাব, দাদা আপোনাৰ আহি আছে। বন্ধুসকল, মই জাষ্ট ভকতপুৰত আহি পালোঁ। এয়া আমাৰ খুৰা হাৰ্ডৱেৰ দোকানত মই আছোঁ, তাক অলপ পইচা দিব আছে, সেইটো মই দিব আহিছোঁ। এয়া আমাৰ মামা, মামা আমাৰ ঘৰে বস্তু নিয়া যায়, চিমেণ্ট বালু বল বেছি বেছি নিয়ে আৰু কি, কিন্তু ভালো মানুহ দা। ফাংবু আছে, ফাংবু নাই না, ফাংবু আছে মামা। ওই যে আমাৰ কি নাম আছিল আপোনাৰ? ওই যে বেলাই মানে বন্ধুসকল, এইটো চাব, মই পইচা দিব আহিছোঁ। বন্ধুসকল, মই ঘৰত আহি পালোঁ। তাৰপিছত আমি যি যি বস্তু আনিছিলোঁ সেইটো মই নুমালোঁ। ইয়াত আপোনালোকে চাব টিঙৰ ৰেজিং, আৰু এইটো হৈছে বন্ধুসকল টিন। বন্ধুসকল, মই মঙলীৰ পৰা টিনৰ লগতে গডৰেজ দানা, তাৰপিছত ৰাইচ পলিছ আৰু চাপৰ এক বেগ আনিছোঁ। মই ভাগৰ লাগিলোঁ, মই এতিয়া গা ধুই ভাত খাম, ধুনীয়াকৈ আকৌ টিউশ্যনত যাব লাগিব। সেইকাৰণে ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক মই ধন্যবাদ জনালোঁ। এনেকৈ মোৰ ভিডিঅ'টো চাই থাকিব, আৰু যদি আপুনি মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেল ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব। তেনেহ'লে এৰিছোঁ বন্ধুসকল, বাই বাই।